নমস্কাৰ বন্ধুসকল, স্বাগতম জনালোঁ মোৰ অন্য এটা ভিডিঅ'ত। আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল GT। বন্ধুসকল, আজি এটা নতুন ভিডিঅ'ত স্বাগতম জনালোঁ। আজি घर में अकेला है इसलिए कुछ तो बना के खाना पड़ेगा ना। अभी क्या बनाएंगे, क्या खाएंगे, वो सब आप सबको दिखाएंगे। चलो अभी वीडियो को स्टार्ट करता हूँ। पूरा सामान ले लो, एकदम रगड़ रगड़ के ये बनाएंगे। क्या है इसका नाम? आशीर्वाद। आशीर्वाद दे दे मुझे। हमको आशीर्वाद चाहिए। এতিয়া মই এইটো এনেকৈ কৰিকে এনেকৈ জাপি জাপি কাটি এনেকৈ কুটি এনেকৈ উলিয়াই লওঁ। डाल दिया अभी। ऐसे डाल दिया और ऐसे रख दिया। आगे ऐसे रगड़ना पड़ेगा, ऐसे। पानी ज़्यादा हो गया, देखो कैसा हो गया, पूरा पानी ज़्यादा हो गया। কোনোবাই খাই যদি আহিব পাৰে, একদম অফাৰ দি আছোঁ। কোনোবাই খাই যদি এতিয়া আহি যাব পাৰে, এটা ৰুটিত 100 টকাকৈ লাগিব। फाइनली इसको हम रगड़ रगड़ के बना दिया। এতিয়া আমি এইটো বেলিম। বেলা আগত এনেকৈ বনাই ল'ব লাগিব নহয়। এচি বনাই ল'ব লাগিব। ফাৰ্ষ্ট টাইম বনাইছোঁ, কেনেকুৱা হয় নাজানো। যদি আপোনালোকে বনাই পাইছে তেনেহ'লে মোৰ হেল্প কৰিবলৈ এতিয়াই গুচি আহক। ভিডিঅ'ত মোবাইলত সোমাই আহক। तुझे अक्कल है? तू क्या बोल रही है? चुप! ফাইনেলি ইমানলৈকে কমপ্লিট হৈ গ'ল। এতিয়া এইখিনি 10-15 মিনিটমান ৰখাই থৈ দিম। তেতিয়ালৈকে মই চব্জিটো বনাই লওঁ নে কি কয়। আলুটো কাপোৰ বেছি পিন্ধি আছে, সেইটো কাৰণে আলুটো কাপোৰ খোলোঁ। চাই লওক, আলুটোৱে গা নুধুৱে ডেইলি, সেইটো কাৰণে কেনেকুৱা গোন্ধ আছে চাই লওক। এনেকুৱা মজা গোন্ধ ওলাইছে, আপোনালোকে গোন্ধি চাওক। আধা কাটি দিলোঁ বেছিকৈ গোন্ধ দেখি, ভৰিটো কাটি দিলোঁ, মাথাডোখৰ লৈ লৈছোঁ, মানে বুকু মাংসডোখৰ লৈছোঁ আৰু। फाइनली गोटे आलूकेटा कापोर लगा दिलूँ मैं। इसको मैं काटना पड़ेगा।
কিন্তু তাৰ আগত এইখিনি চফা কৰি ল'ব লাগিব, নহ'লে মোক পিঠি ফালিব। কাপোৰ ধোৱাৰ পিছত, কাপোৰখিনি খোলাৰ পিছত অলপ চাবোন মাৰি আলুকেইটা ধুই লৈছোঁ, নহ'লে গোন্ধ ওলাব যে। একদম পুৰা ধুই ল'লোঁ কাপোৰ চাপোৰ লগাই। এইটো গা নুধুৱে যে, সেইটো কাৰণে এনেকুৱা হৈছে খোলা। ৰ'দত বেছি থাকিলে সেইটো কাৰণে হৈছে। ফাইনেলি ডান। পুৰা কাপোৰ চাপোৰ সলকাই কাটি হেৰি কৰি দিলোঁ। এতিয়া ভাজিম, চাই থাকক। এইটো গুচাই দিলোঁ আৰু কি ক'বা আৰু, চাই থাকক আৰু ভিডিঅ'টো লাষ্টলৈকে। যদি ভিডিঅ'বিলাক চাই ভাল লাগে কিবা কিবি কৰি দিব। এইটো কাটিলে কি হয় জানে নহয়, এই চাই লওক অৱস্থা সেইটো হৈছে মোৰ ভাগৰ। ইয়াক চবেই ভাল পায় দেই, ইয়াক কিন্তু বেয়া বুলিও কয়। ইয়াক কাটিলে কেলে কান্দে নহ'লে, বুজিলে নহয়? এইখিনি পেলাই থৈ আহোঁগৈ। फैमिली कंप्लीट। यो इसको ऑफ करते हैं हम। এতিয়া আৰু বনাই মেলি হ'ল। এইটো এনেকে करके साइड में रखेंगे। ফাইনেলি কোনখন দেশৰ মেপ বনালো নাজানো, চাই লওক। এনে কমেণ্টত কওক কি দেশৰ মেপ বনিছে। পুৰা বেলি দিলোঁ আৰু কিনো কৰিব আৰু, বেলি দিলোঁ আৰু। চাই থাকক কি কওঁ এতিয়া মই।
ফাইনেলি বনাই কমপ্লিট হৈ গ'ল। এতিয়া চাই লওক ভাৰতৰ মেট পাকিস্তানৰ মেট কি বনিলে নাজানো। এতিয়া পূৰা খাই দিম আৰু অকলে অকলে, কোনোতো নাই গম পাইছে, অকলে অকলে খাই দিওঁ আৰু চাই থাকক আৰু। সেই গাইছ কি বনালোঁ নাজানো নিজে, একদম পূৰা বাই চাই ল'লোঁ আৰু খাবলৈ। চাই লওক কেনেকুৱা লাগিছে এনে কওক, কমেণ্টত যিমান পাৰে থুকি দিয়ক কেনেকুৱা লাগিছে। আৰু যদি এইটো ভিডিঅ' অলপ ভাইৰেল হৈ যায় তেনেহ'লে নেক্সট ৰেচিপি কি আহে নাজানো, চাই থাকিব। ব'লক এতিয়া বস্তুখিনি পেটতে ভৰাই দিওঁ আৰু কিনো কৰিম আৰু, চাই থাকক আৰু। গাইছ যদি ভিডিঅ'টো চাই ভাল লাগিলে কি কৰিব লাগে গম পালেই নহয়, কৈ দিয়ক আৰু এইটো ভিডিঅ' যদি যিমান পাৰে যদি ভাইৰেল হৈ যায় ন, তেনেহ'লে নেক্সট ৰেচিপিও নেক্সট খানা আহি আছে চাওমিন বনাই দেখুৱাম মই। চাওমিনটো যদি বনি যায় নহয় লগতে ৰেষ্টুৰেণ্ট খুলি দিম। এতিয়া আজি ভিডিঅ'লৈ কিনো ক'ম আৰু আজিৰ ভিডিঅ'টোত আজিলৈ বাই আৰু চাই থাকক আৰু।